অসমৰ প্ৰথমগৰাকী মহিলা বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিছে। আমিও বহুত আশা কৰিছিলোঁ, বিটিআৰ চুক্তি হৈ গ'ল, বিটিআৰ চুক্তিৰ কিছুমান দফাবিলাক বাজেটত আহিব, কিন্তু আমি জানো যিহেতু সমগ্ৰ বিশ্বতে কোভিড পেণ্ডামিকে এতিয়া দুৰ্বল কৰিছে আৰ্থিকভাৱে, গতিকে এনেকুৱা এটা পৰিস্থিতিত আমাৰ যি বাজেট হয়তো আমি আশা কৰা ধৰণে হয়তো হোৱা নাই, তথাপিতো সময় উপযোগী বাজেট বুলি ক'ব লাগিব আৰু এই বাজেটটো আমি সমৰ্থন জনাইছোঁ। তো বড়োলেণ্ড কল্যাণ বিভাগৰ কাৰণে কিমান মঞ্জুৰি দিয়া হ'ল বাজেটত আমি দেখা নাপালোঁ। আমি শুনিবলৈ পাইছোঁ যে বড়োলেণ্ডত এতিয়া WPTBC ডিপাৰ্টমেণ্ট নাথাকিব, কি কি ডিপাৰ্টমেণ্ট লৈ পেলাই বড়োলেণ্ড কল্যাণ বিভাগ গঠন কৰা হ'ল এই কথাটো নিশ্চয় কাইলৈ মন্ত্ৰীৰ উত্তৰত আহিব বুলি মই আশা কৰিছোঁ। কোকৰাঝাৰত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান গঠন কৰা হ'ল, ইয়াৰ বাজেট আমি দেখিবলৈ পোৱা নাই। যিহেতু নতুনকৈ এখন ৰাষ্ট্ৰীয় উদ্যান ঘোষণা কৰা হ'ল, ইয়াৰ আন্তঃগাঁথনি, ইয়াৰ নিৰাপত্তাকে আদি কৰি ইয়াত বহুতখিনি কৰিব লগা আছে, গতিকে স্পেচিফিক ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানখনৰ কাৰণে এই বাজেটত কিমানখিনি ধাৰ্য কৰা হ'ল এই কথাটো যাতে আহে তাৰ কাৰণে মই ক'ব বিচাৰিছোঁ। লগতে 2006 চনত ভাৰত চৰকাৰে যি আডাৰ্ছ ফৰেষ্ট ডুৱেলাৰ্ছ এক্ট যি ইমপ্লিমেণ্ট কৰিছিল, ভাৰতৰ বিভিন্ন ৰাজ্যত কেতিয়াবাই এই আইনটো বলবৎ কৰা হ'ল, কিন্তু অসমত এতিয়ালৈকে ভালভাৱে এই আইনটো বলবৎ হোৱা নাই। তো যোৱা সময়ছোৱাত আমি দেখিবলৈ পাইছোঁ, কাৰণ আমাৰ কোকৰাঝাৰত বা বিভিন্ন বড়ো অঞ্চলত ST বা আডাৰ্ছ ফৰেষ্ট ডুৱেলাৰ্ছসকলে এতিয়াও ভূমিৰ পাত্তা পোৱা নাই। এই সময়বিলাকত কোৱা হৈছিল যে চৰকাৰে কোনো বাজেট নাই ছাৰ্ভে কৰিবৰ কাৰণে, যাৱতীয় কাম কৰিবৰ কাৰণে, গতিকে ইয়াত যাতে মন্ত্ৰীৰ উত্তৰত এই কথাটো স্পষ্ট যেন আহে যে ভূমিৰ বন্দোবস্তি দিয়াৰ কাৰণে যি ব্যৱস্থা কৰা হৈছে ইয়াত কিমানখিনি বাজেট ধাৰ্য কৰা হৈছে যাতে কামবিলাক হয়, কাৰণ ভাৰতৰ বিভিন্ন ৰাজ্যত ইতিমধ্যে হৈ গ'ল, অসমতো দুই এখন জিলাত হৈছে কিন্তু বাকী জিলাবিলাকত হোৱা নাই, গতিকে ভূমি বন্দোবস্তি নোহোৱাৰ কাৰণে বহুত অঞ্চলত স্কুল কলেজ প্ৰাধিকীকৰণ হোৱা নাই, বহুত অঞ্চলত এনেকুৱা আছে যে চৰকাৰী কোনো সা সুবিধা পোৱা নাই। শোণিতপুৰ জিলাৰ আমাৰ বড়ো অঞ্চলবিলাকতো এনেকুৱা বহুত আছে য'ত মানে তেওঁলোকে MLAত ভোট দিব পাৰে, MPত ভোট দিব পাৰে, কিন্তু পঞ্চায়ত তেওঁলোকৰ নাই, গতিকে অতি সোনকালে আমি বিচাৰোঁ যে ভূমি বন্দোবস্তি দিয়াৰ যিটো কাম সেই কামটো হয়, তাৰ কাৰণে স্পষ্টভাৱে বাইদেউৰ পৰা কাইলৈ উত্তৰত আমি পাম বুলি মই আশা কৰিছোঁ। থেংক ইউ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।